समग्र देशते 72 संख्यक गणराज्य दिवस पालन दिल्ली राजपथत অসমকে ধৰি বিভিন্ন ৰাজ্যৰ সংস্কৃতি তথা সামৰিক শক্তিৰ প্ৰদৰ্শন গুৱাহাটীত গণৰাজ্য দিৱসৰ অনুষ্ঠানত ৰাজ্যপাল অধ্যাপক জগদীশ মুখীৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন শ্ৰদ্ধাঞ্জলি কাননত শহীদলৈ মুখ্যমন্ত্ৰী সোণোৱালৰ শ্ৰদ্ধাঞ্জলি আৰু দিল্লীৰ লালকিল্লাৰ সন্মুখত ভাৰত পৰ্ব সমাৰোহ আৰম্ভ সমাৰোহ দেশৰ বৰ্ণাঢ্য সাংস্কৃতিক বৈচিত্ৰৰ প্ৰতিফলন নমস্কাৰ পুৱাৰ বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅত মই ৰশ্মিৰেখা শৰ্মা এতিয়া বিতং বাতৰি সমগ্র দেশতে কালি 72 সংখ্যক গণৰাজ্য দিবস উদযাপন কৰা হয় এই উপলক্ষে ৰাজধানী চহৰ দিল্লীৰ ৰাজপথত আয়োজিত মূল অনুষ্ঠানত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ উপৰাষ্ট্ৰপতি এম ভেংকায়া নাইডু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত পেৰেডৰ অভিবাদন গ্ৰহণ কৰে এই দিবস পালনৰ সময়ত ৰাজপথত সেনাৰ ঐতিহ্য দেশৰ সাংস্কৃতিক বৈচিত্ৰ সামাজিক আৰু অৰ্থনৈতিক প্ৰগতি প্ৰতিফলিত হোৱা বিভিন্ন বিষয় প্ৰদৰ্শন কৰা হয় অনুষ্ঠানত বিভিন্ন ৰাজ্য আৰু মন্ত্ৰণালয়ৰ 32টা প্ৰতীকপট প্ৰদৰ্শন কৰা হয় ইয়াৰ ভিতৰত চাহ শিল্প বিষয়ক অসমৰ প্ৰতীকপটো অন্যতম এইবাৰৰ অনুষ্ঠানত প্ৰথমবাৰৰ বাবে ৰাফেল যুদ্ধ বিমান প্ৰদৰ্শনৰ সমান্তৰালকৈ আকাশমাৰ্গত উৰণৰ ব্যৱস্থাও কৰা হয় কোভিড 19 মহামাৰীৰ পৰিপ্ৰেক্ষিতত এইবাৰৰ পেৰেডৰ অনুষ্ঠান হ্ৰাস কৰাৰ লগতে এই অনুষ্ঠান লালকিল্লাৰ সলনি ৰাষ্ট্ৰীয় ষ্টেডিয়ামত বিদেশৰ কোনো মুখ্য অতিথি নোহোৱাকৈ অনুষ্ঠিত কৰা হয় तीन उन्नत हल्के हेलीकॉप्टरों ने विजय आकृति का निर्माण करते हुए तिरंगे के रंग को हवा में बिखेरा दिखाते हुए एकलव्य फॉर्मेशन बनाई गई कमान में इस बार गणतंत्र दिवस पर গণৰাজ্য দিৱস উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নতুন দিল্লীৰ ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকস্থলীত শ্বহীদ সৈনিকসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে দেশৰ অমৰ শ্বহীদসকলৰ স্মৃতিত দুই মিনিট সময় মৌন প্ৰাৰ্থনাৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে এই শ্ৰদ্ধা তৰ্পণ অনুষ্ঠানত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ লগতে সামৰিক বাহিনীৰ শীৰ্ষ বিষয়াসকল উপস্থিত আছিল সমগ্র দেশৰ লগতে অসমতো কালি 72 সংখ্যক গণৰাজ্য দিৱস আড়ম্বৰ পূৰ্ণভাৱে পালন কৰা হয় গুৱাহাটীৰ খানাপাৰাস্থিত পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে আয়োজিত গণৰাজ্য দিৱসৰ অনুষ্ঠানত ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে পতাকা উত্তোলন কৰি দিয়া ভাষণত ৰাজ্যপাল মুখীয়ে কয় যে 2020 বৰ্ষটো আমাৰ সকলোৰে বাবে প্ৰত্যাহ্বানমূলক আছিল যদিও কোভিড মহামাৰী আমাৰ বাবে ধৈৰ্যৰ পৰীক্ষাও আছিল ৰাজ্যপালগৰাকীয়ে ভাষণত অসমৰ নামঘৰসমূহৰ উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে 2,50,000 আৰ্থিক সাহায্য আগবঢ়োৱাৰ কথা উল্লেখ কৰে অনুষ্ঠানত ৰাজ্যপাল মুখীয়ে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উপস্থিতিত অসম আৰক্ষী বীৰাংগনা এন চি চি আৰু আন আৰক্ষী বাহিনীয়ে প্ৰদৰ্শন কৰা কুচকাৱাজৰ অভিবাদনো গ্ৰহণ কৰে অনুষ্ঠানত মুখ্যমন্ত্ৰী সোণোৱালে ৰাজ্যৰ শ্ৰেষ্ঠ সাংবাদিক অতীন দাসক গণৰাজ্য দিৱস সাংবাদিক বঁটা 2021 প্ৰদান কৰে जो सर्वश्रेष्ठ समाजवादी धर्मनिरपेक्ष लोकतांत्रिक गणराज्य की निश्चयता देता है साथ ही लोगों के आदर्शों और आकांक्षाओं को दर्शाते हुए राष्ट्र निर्माण में सक्षम बनाता है मैं राष्ट्रपिता महात्मा गांधी और उन सभी महान स्वतंत्रता सेनानियों को भी अपनी श्रद्धांजलि अर्पित करता हूं जिनके बलिदानों ने हमें स्वतंत्रता दिलाई
गणराज्य दिवस संगति राखि गुवाहाटी महानगरी श्रद्धांजलि काननत त्याग और देश प्रेम चानेकी दीप्तिमान अमर शहीद सकलों मुख्यमंत्री सर्बानंद सोनोवाले श्रद्धांजलि निवेदन करे श्रद्धांजलि ज्ञापन कर मुख्यमंत्री सोनोवाले देश बृहत्तर स्वार्थ आत्मबलिदान दिया वीर शहीद सकलों बरंगनिर कथा स्मरण करे मुख्यमंत्री एक भारत श्रेष्ठ भारत गढ़ी विश्वर बुकुत एखन शक्तिशाली भारत निर्माण हके समर्पण राज्यर प्रति आह्वान जनाय जी सकल महान व्यक्ति आमार संविधान रचना करिले हे सकलोक मैं कृतज्ञतारे गभीर श्रद्धा ज्ञापन करिछो आमी सकलोए एखन विश्वर बुकुत शक्तिशाली राष्ट्र निर्माण करिब लागिब समग्र देशों लगते उत्तर पूबर विमान कोट समूह कल 72 संख्यक गणराज्य दिवस पालन करा है दिवस उपलक्षे भारतीय विमान कोट प्राधिकरण उत्तर पूब अंचल उद्योग प्रतिटो विमान कोट सुंदरको सजा पड़ा तोलार लगते यात्रीसकलक उष्म आदरणीर व्यवस्था करा है गुवाहाटीर लोकप्रिय गोपीनाथ बरदलै आंतराष्ट्रीय विमान कोटत संचालक रमेश कुमार उपस्थिति प्राधिकरण आंचलिक कार्यवाही संचालक एम सुरेशे तिरंगा पताका उत्तोलन करे एई अनुष्ठानते केन्द्रीय औद्योगिक सुरक्षा बाहिनीर प्रशिक्षित स्निफार कुकुरर एखन प्रदर्शनी अनुष्ठित है गुवाहाटीर उपरी आन केबाटाओ विमान कोट त्रिपुरा मणिपुर नागालेण्ड मेघालय और अरुणाचल प्रदेशों विमान कोटत कल गणराज्य दिवस पालन करा है राष्ट्रीय राजधानी दिल्ली प्रतिबादी कृषक उलिवा ट्रेक्टर समर दल समय कल केतबूर विक्षिप्त घटना संघटित है कृषक आरक्षी निर्धारण कर दिया नियम उल्लंघा कर निर्धारित समय दुघंटा पूर्वे समदल आरम्भ कर फलत अप्रीतिकर परिस्थिति सृष्टि है और कृषक ठाये ठाये आरक्षर सहित संघर्ष लिप्त हुआ देखा जाए प्रतिबादी कृषक आनक आरक्षर बेरिकेड भांगि परिस्थितिर अधिक अवनति घटाय परिस्थिति नियंत्रणर आरक्षे प्रतिबादी कृषक आतराई पठार कंदुआ गेस कृषक प्रतिबदर समय शांति अक्षुण्ण राख आहान जनाय लालकिल्लार सम्मुखत कालिरे परा भारत पर्व समारोह आरम्भ हैछे अहा 31 जानुवारीलैके चलिबलगिया एक समारोह उद्बोधन करे लोकसभार अध्यक्ष ओम बिरलाय अनुष्ठानत सांस्कृतिक मंत्री प्रहलाद सिंह पेटेलो उपस्थित आछिल पर्यटन मंत्रालयर उद्योगत 2016 बर्षर परा अनुष्ठित होय अहा समारोह उद्बोधन करि लोकसभार अध्यक्ष बिरलाय कय जे एक समारोहे देशर विभिन्न अंचलर कला संस्कृति खाद्याभ्यास वस्त्र तथा अन्य परम्परासमूहर विषये जनार सुविधा प्रदान करिब समारोहत भारतर बर्णाढ्य सांस्कृतिक ऐक्य प्रतिफलित हैछे समारोह खनित राज्य और केन्द्रीय शासित अंचल समूह पर्यटन स्थली खाद्य सम्भार हस्तशिल्प आदि प्रदर्शन करा हैछे मुख्यमंत्री सर्बानंद सोनोवाले कल गुवाहाटीर समीपर टेपेसियात थका ट्रेजार्ड हुईल्स नामर गाड़ी मटर संग्रहालय परिदर्शन करे पिकलू डेकार तत्वधानत परिचालित एक संग्रहालय बहु पुरनी गाड़ी और मटरसाइकेल संरक्षित कर संग्रहालय परिदर्शन कर आपलगिया वाहन समूह संरक्षण करार बाबे मुख्यमंत्री सोनोवाले पिकलू डेकार शलाग लय संग्रहालय उन्नयनर बाबे अहम सरकारे प्रयोजनीय सहयोगिता आगबढ़ाब बुलिओ मुख्यमंत्री आश्वास दिए परिदर्शनकाल मुख्यमंत्री मीडिया उपदेश ऋषिकेश गोस्वामी उपरी केंबाजन शिल्पी उपस्थित आसिल ইয়াতে আজি সোনাপুরৰ বিক্ৰু ডেকা তেখেতৰ বিশেষ তৎপরতাত ইয়াত ট্ৰেজাৰ্ড হুইল এই অনুষ্ঠানটোৱে দ্বিতীয় মহাযুদ্ধৰ যিমানবিলাক গাড়ী মটৰচাইকেল সাউণ্ড সিষ্টেম ইত্যাদি ইত্যাদি ইয়াত সংৰক্ষণ কৰিছে এইবিলাক হেৰাই যোৱা কিছুমান স্মৃতি পুনৰ তেখেতে জীৱিত কৰি তুলিছে আৰু উঠি অহা প্ৰজন্মৰ বাবে এটা শিক্ষাৰ অংগ হিচাপে নিশ্চিতভাৱে উল্লেখযোগ্য ভূমিকা ল'ব পাৰিব আৰু অসমৰ পৰ্যটন ক্ষেত্ৰটো ই উল্লেখযোগ্য অৱদান আগবঢ়াব মই ৰিংকু ডেকা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ তেখেতৰ সতীৰ্থসকলক যিসকলে মিলি
প্রধানমন্ত্রী নরেন্দ্র মোদীর সপোনের জল জীবন মিশন আসনির যোগে বাক্সা জেলার ভারত ভূটান সীমান্ত এলাকার বাসিন্দাসকল বিশেষভাবে উপকৃত হব। কালি জেলাখনের সদর মুসলপুর গণরাজ্য দিবসের অনুষ্ঠানত অংশগ্রহণ করে দিয়া ভাষণত জনস্বাস্থ্য কারিকরী মন্ত্রী রিহন দৈমারিয়ে এই কথা প্রকাশ করে। মন্ত্রীগুলি জেলাখনত বিভিন্ন বিভাগত কৃতিত্ব প্রদর্শন করা লোকক বটাও প্রদান করে। অনুষ্ঠানট বিধায়ক থানেশ্বর বসুমতারী আর মনেশ্বর ব্রহ্ম উপস্থিত আছিল। আজি গণতন্ত্র দিবস উপলক্ষে আমি যেখানি কথা কল উন্নয়নমূলক কাম মোর জনস্বাস্থ্য কারিকরী বিভাগের কথাও আমি কইছো। হয় এই ভূটান সীমান্ত অঞ্চলত বিশেষকৈ আমার এই বিটিয়ার অঞ্চলত খোয়া পানির যথেষ্ট সমস্যা আছে। ইয়ার ভূগর্ভ পানীত আহরণ করাটো ইমান সহজ নহয়। আনফালে দি বাক্সা জেলা যথেষ্ট আর্সেনিক পোৱা গৈছে। তো ইয়ার কারণেও আমার সাধারণ রাইজক বিশুদ্ধ খোৱা পানি দিবর কারণে আমি বিভিন্ন আসনি আমি ইয়াত রূপায়ণ করেছো। বাক্সা জেলার বাথৌফুৰীত কালিৰে পৰা তিনিদিনীয়া কার্যসূচীৰে 47 সংখ্যক বাথৌ পূজা উদযাপন করা হৈছে। এই উপলক্ষে কালি পুৱা বাথৌ চালি পবিত্রকরণের পিছত মুসলপুরের এম সি এল এ রাকেশ ব্রহ্মই মূল তোরণ উদ্ঘাটন করে। ইয়ার পিছতে বিটিসির কার্যবাহী সদস্য ঘনশ্যাম দাসে অতিথিশালা মুকলি করে পতাকা উত্তোলন করে। উল্লেখ্য যে বাথৌ পূজার কাইলৈ সামরণির দিনা অনুষ্ঠিত হবলগীয়া মুকলি সভাত বিটিসির মুখ্য কার্যবাহী সদস্য প্রমোদ বড়ো অংশগ্রহণ করার কথা। মাঘ মাহর যে সেকেন্ড মঙ্গলবার যে গোথার বাথৌ সান হোলি বাথৌ ডে বলে পালন করা হয়, ইয়ার উপলক্ষে আমি তিনদিনিয়া কার্যসূচী লন্দ্রীয় বাথৌ পূজা মেলার যে 47তম বছরিকা ইয়াতে আমি তিনদিনের কার্যসূচীর কিছু লওয়া হয়েছে। বঙ্গাইগাঁও জেলার উপায়ুক্ত ডাক্তার এম এস লক্ষ্মীর প্রিয়ায় কালি বঙ্গাইগাঁও পৌরসভার এলাকাত নতুনক স্থাপন করা এখন নার্সারি উদ্বোধন করে। বঙ্গাইগাঁও থানার ওসরতে থাকা এডোখর আবর্জনা পেলওয়া স্থানের একটা অংশত এই নার্সারি স্থাপন করা হয়েছে। নার্সারিখনের এখন উদ্যানও গড়ি তোলা হব বলে অনুষ্ঠানত উপায়ুক্তগাকে প্রকাশ করে। নার্সারিখনে আবর্জনা পেলওয়া চৌপাশে এটি সেউজীয়া পরিবেশ গড় দিয়াত সহায় করব বলেও উপায়ুক্তগাকে মন্তব্য করে। স্বাস্থ্য বিভাগের শেহতীয়া তথ্য অনুসরি রাজ্য এ পর্যন্ত 19,837 জন লোকক কোভিড প্রতিষেধক প্রদান করা হয়েছে। আনহাতে রাজ্য কোভিডর পৰা আরোগ্য হয়ে উঠা লোকের সংখ্যা 213,763 বৃদ্ধি পাইছে। আরোগ্যর হার হয়েছে 98.50%। ইয়ার বিপরীতে মুঠ আক্রান্তর সংখ্যা 217,025 হয়েছেগে। ইয়ারে 836 জন রোগী সম্প্রতি চিকিৎসাধীন হয়ে আছে। এই পর্যন্ত 1,079 জন লোকের এই রোগত মৃত্যু ঘটিছে। কেন্দ্রীয় স্বাস্থ্য মন্ত্রণালয়ের তথ্য অনুসরি ভারতত এই পর্যন্ত 20,23,809 জন লোকক কোভিড প্রতিষেধক প্রদান করা হয়েছে। আনহাতে দেশত কোভিডর পৰা আরোগ্য হয়ে উঠা লোকের সংখ্যা 1,03,45,000 বৃদ্ধি পাইছে। আরোগ্যর হার হল 96.90%। ইয়ার বিপরীতে মুঠ আক্রান্তর সংখ্যা 1,06,76,000 অধিক হয়েছেগে। এই পর্যন্ত 1,53,587 জন লোকের এই রোগত মৃত্যু হয়েছে। গুৱাহাটী দূরদর্শন কেন্দ্রের বাতৰি আৰু অন্যান্য অনুষ্ঠান সমূহ আমাৰ ইউটিউব চ্যানেল ডিডি নিউজ গুৱাহাটীৰ যোগেদিও চাব পাৰিব। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি সমূহ আকৌ এবাৰ। সমগ্র দেশতে 72 সংখ্যক গণরাজ্য দিবস পালন, দিল্লীর রাজপথত অসমকে ধরে বিভিন্ন রাজ্যের সংস্কৃতি তথা সামরিক শক্তির প্রদর্শন। গুৱাহাটীত গণরাজ্য দিবসের অনুষ্ঠানত রাজ্যপাল অধ্যাপক জগদীশ মুখীর রাষ্ট্রীয় পতাকা উত্তোলন, শ্রদ্ধাঞ্জলি কাননত শহীদলৈ মুখ্যমন্ত্রী সোণোৱালৰ শ্রদ্ধাঞ্জলি। আর দিল্লীর লালকিল্লার সম্মুখত ভারত পর্ব সমারোহ আরম্ভ, সমারোহ দেশের বর্ণাঢ্য সাংস্কৃতিক বৈচিত্র্যর প্রতিফলন।
বাতৰিৰ পৰা বিদায় লোৱাৰ আগে এটা কথা মনত পেলাই দিছো, কৰোনাৰ বিৰুদ্ধে যুঁজত জয়ী হবলৈ শাৰীৰিক দূৰত্ব বৰ্তাই ৰাখক, চাবোনেৰে সঘনাই হাত ধুই থাকক বা হেণ্ড ছেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু সঠিকভাৱে মাস্ক পিন্ধিবলৈ নাপাহৰিব। মাস্ক আপ ইণ্ডিয়া। আমাৰ আজিৰ পুৱাৰ বাতৰি ইমানতে শেষ হ'ল। পৰৱৰ্তী বাতৰি আবেলি 4 বজাত প্ৰচাৰ কৰা হ'ব। নমস্কাৰ।